পটেশ্বৰী, অ পটেশ্বৰী, তুমি দিনতে সপোন দেখিছা যে। অঁ আপুনি কাম এটা কেতিয়া পালেহি বাৰু? মই যে একেবাৰে গম নাপালোঁ, মই অকণমান জিৰাইছিলোঁ তেতিয়াই টোপনি গুচি গৈছিলোঁ। পিছে এটা কথা কোৱাচোন, তুমি সপোনত কি নহ'ব নহ'ব বুলি চিঞৰি আছিলা? এই নহয় অ', আপুনি জানেইচোন আমাৰ ছোৱালীকেইজনীৰ কথা, এই ওচৰ চুবুৰীয়াই বৰ বেয়া বেয়াকৈ লাজ দিয়ে, সেয়ে তাকেই সপোন দেখি আছিলোঁ। আৰু মোৰ একদম কলিকছে দেখিবলৈ মন নোযোৱা হৈছে, কিয় যে ভগৱানে আমাক এনেকুৱা এজনী ছোৱালী দিলে নহয়, ইমানো কলা হ'ব লাগেনে? মানুহে ইমান জোকায়, ময়ে লাজ পাওঁ, মইতো ইমান কলা নহয়, আপুনিও কলা নহয়, কেনেকৈ যে এই কলা সন্তানটি আমাৰ জন্ম হ'ল মই ধৰিবই নোৱাৰিলোঁ। চোৱা পটেশ্বৰী, ভগৱানে আমাক যেনেকৈ দুজনী ছোৱালী দিছে, আমি তেনেকৈ ভালকৈ আছোঁ, সুখে সন্তোষে আছোঁ, আৰু ওচৰ চুবুৰীয়াই কি কয় মোৰ সেইবিলাকৰ লগত একো মতলব নাই, আৰু তুমিও সেইবিলাক কাম নকৰিলে মই ভাল পাওঁ। ইয়াত বগা কলালৈ কোনো কথা নাই, তুমি এইবিলাক বেছি কাণ পাতি নাথাকিবা। আৰু এটা কথা কাণ খুলি শুনি লোৱা, তুমি খাবলৈ দিলে দুইজনী ছোৱালীকে সমানেই দিবা। তুমি যে কলিক একেবাৰে খাবলৈ নিদিয়া ভাল বস্তু আৰু বগীক দি থাকা, তেনেকৈ হ'লে হ'ব জানো? গতিকে সেইটো কথা মনত ৰাখিবা। হ'ব দিয়ক, ব'লক এতিয়া বৰি হাত ধুই লওক, ভাত খাব লাগে। কি হ'ল তোৰ, কেলৈ কান্দি আছো ৰাতিপুৱা ৰাতিপুৱাই? মোক মায়ে আজিও গাখীৰ খাব নিদিলে, অকল তোকে দিলে, আৰু ওচৰৰ খুৰীহেঁতেও মোক সদায় হাঁহি থাকে কলি কলি বুলি। ঐ সতি, মই গম নাপাওঁ নহয় তোৰ নাই দিয়া বুলি, নহ'লেচোন মোৰ পৰাই অকণমান দি দিলোঁহেঁতেন। মই সদায় এইবিলাকৰ মুখামুখি হ'বলগীয়া হয়, মই স্কুলত গ'লেও মোক লগৰখিনিয়ে হাঁহে কলি কলি বুলি। মোক কিয় এনেকুৱা বনাই দিলা ভগৱান? আহ আহ, এতিয়া কান্তি নাথাকিবি, আহ ব'ল একেলগে স্কুললৈ যাওঁ। এইবোৰ চিন্তা কৰি থাকিলে হ'ব জানো? নহ'লে আমাৰ স্কুল দেৰি হৈ যাব নহয়। ব'ল তেতিয়াহ'লে। তহঁতি কেলৈ এনেকৈ বহিছ, মোক কেলৈ অকলে বহুৱাই থৈছ? আহ আকৌ মোৰ লগত বহিবি, মোৰ লগত বহিলে তহঁতি কলা হৈ নাযাওঁ নহয়, একেলগে বহিলে মোৰো ভাল লাগে। ঐ চুপ, একো নকবি, মই জানো নহয় তোৰ লগত বহিলে মই কলা হ'ম নে নহ'ম। মোক ঘৰৰ পৰাই কৈ পঠাইছে কলা ছোৱালীৰ লগত, মানা কৰিছে থাকিবলৈ, আৰু মোক দেখা নাই মই কিমান বগা, মই কিমান ধুনীয়া, মোৰ বস্তু যি ইউজ কৰোঁ চব ধুনীয়া। তই চাচোন তোৰ মুখখন কেনেকুৱা, স্কুলৰ বেঞ্চকেইখন যেনেকুৱা কলা কলা, তোৰ মুখখনো তেনেকুৱা কলা। বুজিলি এতিয়া, গতিকে তই অকলে বহি থাক। হাইৰে কলি, আজি আকৌ স্কুল আহি গ'লি। তহঁতে মোক কিয় এনেকৈ হাঁহনো? মই কলা হওঁ বুলি নাই হোৱা নহয়, তহঁতি চবেই মোক জোকাও। ঘৰলৈ গ'লে সেইপিনে খুৰীহঁতে জোকায়, স্কুলত আহিলে তহঁতি জোকাও, আকৌ সেইফালে মাও তেনেকুৱা ব্যৱহাৰ কৰে। মই ক'ত থাকোঁ কচোন, মোৰ ক'তোৱে শান্তি নোহোৱা হৈছে। চাচোন চা, আমাৰ স্কুলত কোন ইমান কলি ছোৱালী আছে, চাচোন আমি চবেই বগা হয়। আৰু তোক চাচোন, তোৰ মুখখন দেখিছা নাই, এনাত স্কুল অহাৰ আগতে আইনাত মুখখন চানে নাচাও তই? ঐ বল বল, আমি কেইটা যাওঁগে, এইজনী কান্দি দিলে নহয় দেখিছা নাই, কোনোবাই শুনিলে হয়তো ভাবিব আকৌ আমিয়ে কিবা এটা কৰিলোঁ বুলি। বল বল সোনকালে পলাই দিওঁ। অঁ নেকি, বল সোনকালে যাওঁগৈ। বগী, কলি, স্কুলৰ পৰা আহিলা তোমালোকে? অঁ খুৰী। বগী বৰ ধুনীয়াজনী হৈছা দেই, ইমান চুলি কোচা লহলহকৈ বাঢ়িছে, বেনীডাল বৰ মৰম লাগিছে তোমাক। ধন্যবাদ খুৰী। আৰু কলিজনী, গা ধুইছা নাই ভালকৈ? দিনে দিনে কলা হৈ গৈয়ে আছা যে, চুলিখিনি যে অৱস্থাই নাই। হ'ব চুপ থাকক, আৰু একো কথা নক'ব, বহুত বেছি হৈ গ'ল, ঘৰৰ পৰা ওলাব নোৱাৰা অৱস্থা হৈছে আপোনালোকৰ কাৰণে। সেইফালে স্কুলত গ'লে মোক কোনোবাই জোকাব, এইফালে বাহিৰত আহিব নোৱাৰি, সেইফালে মাৰো সেনেকুৱা ব্যৱহাৰ, বহুত হৈ গৈছে আপোনালোকৰ, দিনে দিনে আপোনালোকে বাঢ়ি গৈ আছে। আৰু এটা কথা নক'ব, আৰু বেছি কথা ক'লে চাব কিন্তু কথা বেয়া হ'ব। আও, ইমান সৰু সৰু ছোৱালী মুখত ইমান ডাঙৰ ডাঙৰ কথা, ক'ত ইমান সাহস পালা কথা ক'বলৈ এনেকৈ? মনে মনে থাকক, আপোনালোকৰ নিচিনা মানুহৰ কাৰণে মই কথা ক'বলৈ সাহস পাইছোঁ। মোৰ মায়ে মোক আগতে মৰমে কৰিছিলে, কিন্তু আপুনি কি কি গৈ গৈ মেলি কাণ ভৰাই দিলে, আৰু তাৰপিছত মায়েও মোক বেয়া ব্যৱহাৰ কৰিবলৈ ধৰিছে। এইজনীক আজি চুলিত ধৰি অৱস্থা বেয়া কৰি দিম। আপোনাকো সোধাই আহিম বুলি ভাবিছে নেকি? আইঐ, মোৰ হাত ভাঙিলে। ঐ সতি, এইবোৰ কি কৰিলি তই? যি কৰিছোঁ ভালে কৰিছোঁ, সদায় সদায় চল পাই যায়। ব'ল এতিয়া ঘৰলৈ যাওঁ। ঐ তহঁতে স্কুলৰ পৰা আহোঁতে আজি কি গণ্ডগোল লগাই আহিছিলি? গোটেই ৰাস্তাত খুৰীহঁতে যে যিটি কথা বদনাম গাই আছে তহঁতৰ, হে গাঁৱৰ মানুহেও যিটি কথা ওলাইছে, কেলৈ মিছা মিছি এনে বদনাম কৰিছ ঘৰখনৰ? অঁ মা নহয়, এই খুৰীয়ে যে মোক প্ৰথমবাৰ প্ৰশংসা কৰিছিলে, আৰু প্ৰশংসা কৰি উঠি তাৰপিছতে সতীক বহুত বেয়া বেয়াকৈ কিবা কৈছিল, সেইকাৰণে তাই অকণমান গালি গালাজ কৰিলে। সতী নহয় এজনী, কলি কলি, আৰু সদায় কলাই হৈ থাকিব, এইকাৰণে মই বহুত লাজ পাইছোঁ। একদম কি কৰোঁ কি নকৰোঁ লাগি গৈছে মোৰ। কিয় খুৰীক তই তেনেকৈ কলি? খুৰী আহি আজি আমাৰ ঘৰত কমপ্লেইন দিছেহি, তই তেনেকৈ ক'ব নালাগে নহয়, ডাঙৰ মানুহৰ মুখ লাগিব নালাগে বুলি তই গম নাপাওঁ নেকি? অঁ মা,
তুমি তেনেকৈ নক'বা, মই স্কুলত যাওঁতে স্কুলতো মোক লগৰবিলাকে তেনেকৈ কলি কলি বুলি জোকায়, আৰু স্কুলৰ পৰা ঘূৰি আহোঁতেও আৰু খুৰীয়ে এনেকৈ মোক কৈছে, আৰু ঘৰততো তুমিও মোক আজিকালি বেয়া পোৱা, আৰু খুৰীয়েতো তোমাৰ কাণ ভৰালে, আৰু মোক তোমালোকে চবেই বেয়া পোৱা, আৰু এয়া চোৱাচোন কি কৰিছা, তুমি বগীক হ'লে ইমানখিনি বস্তু খাবলৈ দিছা আৰু মোক যে মাত্ৰ দুখন ৰুটি আৰু চব্জি দিছা, মোৰ কি বেয়া নালাগে নেকি মনত? চুপ, একদম চুপ, বেছি কথা ক'বলৈ ধৰিছ। মই বগীক কিয় দিছোঁ মইহে জানো। তাই এইবিলাক খাই মেলি অকণমান হ'লেও গাটো শক্তি পাব বা দেখিব অকণমান ধুনীয়া হ'ব, ভিটামিন পাব, প্ৰটিন পাব, কাৰ্বহাইড্ৰেট আছে। তোক মই দি কি কৰিম, তোক তোমাৰ যিমান ভাল ভাল বস্তু খোৱালেও তই তই কেতিয়াও বগা হ'ব নোৱাৰ। সেইকাৰণে মই বগীকে সদায় গাখীৰ খুৱাওঁ, তোক নুখুৱাওঁ, কাৰণ তই যিমান তই গাখীৰ খালেও তই সদায় কলাই হৈ থাকিবি। ঐ সতি, ল মোৰ পৰা ভাত অকণমান দি দিওঁ তোক, তোক মায়ে অকল ৰুটিহে খাবলৈ দিছে। ঐ বগী, তোক যি খাব দিছোঁ তাকে খা, তই সেইখিনি পাকিলে আকৌ তই ভগাইছ কলিক, একে পাত চৰে নহয়, সোনকালে খা। অঁ আৰু এটা কথা শুনি ল, কাইলৈ কালী পূজা আছে, গতিকে আমি চবে কালী পূজা চাবলৈ যাম বুলি ভাবিছোঁ, আৰু কলি তই ঘৰখীয়া হৈ থাকিবি। হে প্ৰভু, কাইলৈ মই ঘৰত কেনেকৈ অকলে থাকিম, মোক শক্তি দিয়ক ভগৱান, আৰু মই একদম থাকিব নোৱাৰা হৈছোঁ, মোক কোনো ভাল নাপায়, মোক স্কুলতো মই লাজ পাওঁ, মোক মায়েও মৰম নকৰে, ওচৰ খুৰীহঁতেও মোক কোনো ভাল নাপায়, এইবিলাকৰ মই কেনেকৈ সন্মুখীন হওঁ বাৰু? হে মা কালী, মই যাতে এইবিলাকৰ সন্মুখীন হ'ব পাৰোঁ সেয়েহে মোক শক্তি দিয়ক মা। হে মা কালী, মোক কিয় কলা বনালা, কিয় কিয়? উঠা মোৰ ছোৱালীজনী, দুখ নকৰিবা, তোমাৰ সকলো ভাল হৈ যাব, তোমাৰ সকলো মনোবাঞ্ছা পূৰণ হ'ব, তুমি দুখ নকৰিবা, তোমাৰ লগত যি বেয়া হৈ আছে আজিৰ পৰা সেয়া সকলো ভাল হৈ যাব। হে মা কালী, ধন্যবাদ। অ' হতি, তুমি কাৰ সৈতে কথা পাতি আছা? অ' দেউতা, দেউতা কাইলৈ কালী পূজা আছে নহয়, সেইকাৰণে মই মা কালীৰ লগতে কথা পাতি আছিলোঁ। হ'ব দিয়া, কাইলৈ কালী পূজা আছে নহয়, ওলাবা দেই, কাইলৈ আমি আটায়ে মিলি কালী পূজা চাবলৈ যাম। কিন্তু দেউতা, মায়ে যে মোক যাবলৈ মানা কৰিছে, ঘৰখীয়া হ'বলৈ দিছে। সতী মোৰ ছোৱালীজনী, তুমি মাৰ কথা নুশুনিবা, মা তেনেকুৱাই, মই তোমাক কৈছোঁ নহয় একো নহয়, মই তোমাক লৈ যাম, আমি গোটেইখিনিয়ে যাম দেই। ঠিক আছে দেউতা। অ মা, সতী আৰু দেউতাহঁতি ক'ত আছে? সিহঁতি সোমালেই মন্দিৰত, আমি গৈ আছো পিছে পিছে, আৰু কলিৰ কথা সুধি নাথাকিবি, গৈ থাক, মই যি কৰি আছো সেইটোকে কৈ থাক। অ' মা, দেউতা ক'ত গ'লনো? অ' কলি, মোক মাতি নাথাকিবি তই, দেউতাৰে যে এই ফুল চাকি এইবিলাক আনিব গৈছে, নেদেখিলি জানো তই, আকৌ সুধি আছো যে মোক। অঁ ভোলা, খেপৌ আৰু নিকি, দেখোন তোমালোকেও কালী পূজা চাবলৈ আহিছা নেকি? অঁ খুৰী, এই কালী পূজা চাবলৈ লগৰকেইটাৰ লগতে আহিলোঁ, তিনিটামান নাহিলেই, আমিকেইটাই গুচি আহিলোঁ আৰু। অঁ আমিও এই পৰিয়াল লৈ আহিছোঁ আৰু, দেখিছাই আৰু আমাৰ এই কলিও আহিছে লগত। কলি ঐ কলি, পূজা চাব আহিলি। হ'ব দিয়া, এতিয়া আমি কালী পূজা যিহেতু চাব আহিলোৱে, পূজা ভাগ আগবঢ়াই লওঁ। খবৰদাৰ, ইমান এটা কুৎসিত মন লৈ তুমি মোক পুজিবলৈ আহিছা, তুমি কেনেকৈ ভাবিলা মই তোমাক আশীৰ্বাদ কৰিম বুলি? তোমাৰ ছোৱালী যাৰ নাম সতী, সতী মোৰেই আন এটা নাম, আৰু তাইক তুমি কলি বুলি সম্বোধন কৰা, ওচৰ চুবুৰীয়াৰ লগত তোমাৰ নিজৰ ছোৱালীৰ বিষয়ে বেয়াকৈ আলোচনা কৰা, তুমি গম নোপোৱা তাই কিমান বেয়া পৰিস্থিতিৰ সন্মুখীন হৈছে, তাই স্কুল যাব নোৱাৰে, তাই ওচৰ চুবুৰীয়াৰ ওচৰত ওলাবলৈ নোৱাৰে, তাই তোমাৰ আগত আহিব নোৱাৰে, তুমি তাইক খাবলৈ নিদিয়া, ইমান বেয়া ব্যৱহাৰ কৰা, অপৰিষ্কাৰ মন লৈ তুমি মোৰ ওচৰত পুজিবলৈ আহিছা। মোক মাফ কৰি দিয়া আই গোসানী, মাফ কৰি দিয়া, মোৰ বহুত ডাঙৰ ভুল হৈ গ'ল, মই সেই বাহিৰৰ মানুহবোৰৰ কথা শুনি নিজৰ ছোৱালীজনীকে মই ইমান বেয়া ব্যৱহাৰ কৰিলোঁ, মোক মাফ কৰি দিয়ক মা কালি। হে মা, আমাৰ বহুত ডাঙৰ ভুল হৈ গ'ল, আমি নিজৰ লগৰ ছোৱালীজনীকে চিনি নাপালোঁ, কলা বগালৈ যে একো কথা নাই সেয়া আমাৰ ভাবিবলৈ বিবেচনা কৰিবলৈকে নহ'ল, আমাৰ বহুত ডাঙৰ ভুল হৈ গ'ল, আজিৰ পৰা আমি সদায় একেলগে মিলিজুলি থাকিম মা, আমাৰ বহুত ডাঙৰ ভুল হৈ গ'ল, মাফ কৰি দিয়ক। চৰি মা। হে মা কালি, আপোনাক প্ৰণাম জনাইছোঁ, আপুনি মোক কালি ধৰা দিওঁতেই মই গম পাইছোঁ আপুনি মোক নিশ্চয় সহায় কৰিব, আপুনি মোৰ লগত সদায় এনেদৰে থাকিব মা, মোৰ বহুত ভাল লাগিছে আজি, সকলোৱে যে বুজি পাইছে, ধন্যবাদ মা। সতী সতী, মোৰ ছোৱালীজনী, মই তোমাৰ লগত সদায়ে আছোঁ, তুমি চিন্তা নকৰিবা, তুমি আগুৱাই যোৱা, মই তোমাক আশীৰ্বাদ কৰিছোঁ। সতী, আজিৰ পৰা তোক মই কেতিয়াও কলি বুলি নামাতোঁ, আৰু বেলেগ মানুহৰ কথা মই কেতিয়াও নলওঁ, মই তোক যি মনত দুখ দিছোঁ তই মোক মাফ কৰি দিবি দেই মোৰ ছোৱালীজনী। মা, তোমাক মই কেতিয়াও বেয়া পোৱাই নাছিলোঁ, সেই খুৰীজনীৰ কথাত লৈহে তুমি মোক এনেকুৱা ব্যৱহাৰ কৰিছিলা, মই জানো নহয়। সতী, তোক আৰু আজিৰ পৰা আমি কোনেও কলি বুলি নোজোকাওঁ, তোৰ লগত আমি সদায় একেলগে বহিম, একেলগে থাকিম দেই। আপোনালোকে যদি ভিডিঅ'টো চাই ভাল পালে তেতিয়াহ'লে আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি দিব, আৰু কোনোবাই যদি এতিয়ালৈ ছাবস্ক্ৰাইব কৰা নাই তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব দেই।
যদি সাবস্ক্রাইব করে তেন্তে কাখত এটা বেল আইকন আছে, হেতু প্রেস করে দিব। বাই বাই।